নমস্কাৰ, এই মুহূৰ্তত আজি সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে, আৰু লগতে সমগ্ৰ অসমৰ বিভিন্ন গুৰুত্বপূৰ্ণ খবৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন গুৰুত্বপূৰ্ণ খবৰ যিকেইটা খবৰ আপোনালোকে জনাটো অতি প্ৰয়োজনীয়, আৰু এই খবৰকেইটা চাবলৈ সম্পূৰ্ণভাৱে ভিডিঅ'টো চাই থাকক। তে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজি প্ৰথম খবৰটো হৈছে যে ভয়াৱহ ব্ৰেকিং নিউজখন অসমত, লগতে সমগ্ৰ ভাৰতবৰ্ষত এতিয়া লকডাউন হ'ব। এই এটা বৃহৎ খবৰ আহি পৰিছে, কিয়নো 7 মাহৰ পিছত, দৈনিক 7 মাহৰ আগতে এই ঘটনা ঘটিছিল, কিন্তু ইয়াৰ পিছত এই ঘটনা আৰু ভাৰতবৰ্ষত ঘটা নাছিল। কিয়নো 1 লাখতকৈও অধিক অতিক্ৰম কৰিছে মাত্ৰ 24 ঘণ্টাত কৰোনা ভাইৰাছৰ আক্ৰান্ত লোকৰ সংখ্যা। 8 দিন পূৰ্বে আছিল মাত্ৰ 10,000 লোক, কিন্তু আজি 1 লাখ লোক আক্ৰান্ত হৈছে ভাৰতবৰ্ষত কৰোনা ভাইৰাছত। এটা বিগ ব্ৰেকিং নিউজ। আৰু 7 মাহৰ পিছত দেশত দৈনিক কৰোনাত আক্ৰান্তৰ সংখ্যা 1 লাখৰ পাৰ কৰিছে। বিগত 24 ঘণ্টাত দেশত কৰোনাত আক্ৰান্ত 1,17,100 লোক আক্ৰান্ত হৈছে মাত্ৰ 24 ঘণ্টাতে, আৰু এটা দিনতে তুলনাত প্ৰায় 28.8% ইতিমধ্যে বেছি হৈছে। লগতে ইয়াত কৈছে যে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয় প্ৰকাশ কৰা পৰিসংখ্যা এই কথা পাইছে। লগতে ইয়াৰ ফলত এই মুহূৰ্তত মুঠ কৰোনাত আক্ৰান্ত হৈছে 3,52,26,386 লোক, কিয়নো ইয়াৰ আগতে মাত্ৰ 8 দিনৰ আগতে ইয়াৰ দেশত পূৰ্বে আছিল 10,000 লোক আক্ৰান্ত, কিন্তু হঠাৎ এয়া বৃহৎ হ্ৰাসৰ সৃষ্টি কৰিছে, কিয়নো বিশেষজ্ঞ আশংকা প্ৰমাণিত কৰিছে পিছৰে পৰা বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা। বিগত 24 ঘণ্টাত আক্ৰান্তৰ সংখ্যা পাৰ কৰিলে 1,00,000 ঘৰ, আৰু বিগত 6 জুনত শেষবাৰ ভাৰতত দৈনিক কৰোনাৰ আক্ৰান্ত হৈছিল 1,00,000, কিন্তু হঠাৎ 7 মাহৰ পিছত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কৰোনা ভাইৰাছে, যি 5খন ৰাজ্যত বিগত 24 ঘণ্টাত আটাইতকৈ বেছি কৰোনাত আক্ৰান্ত পোৱা দেখা গৈছে মহাৰাষ্ট্ৰত। কিয়নো ইয়াৰ ভিতৰতে মুম্বাইত আক্ৰান্ত হৈছে 20,000তকৈ অধিক লোক মাত্ৰ 24 ঘণ্টাত। আৰু আজি পোৱাৰ পাছতো এই মুহূৰ্তত খবৰ আহি পৰিছে, কিয়নো অৱশেষত হিমন্ত বিশ্ব শৰ্মা চৰকাৰে মুকলি কৰিলে নতুন এছ অ' পি। কি কি আছে এই এছঅপিত, কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত এছঅপিত কি কি আছে সম্পূৰ্ণ জনাই দিছে। এটা ব্ৰেক ব্ৰেকিং নিউজ আহি পৰিছে, কি কি নিষেধাজ্ঞা আৰোপ কৰিছে এই এছঅপিখনত, লকডাউন কেতিয়া হ'ব বা কি পৰ্যায়ত লকডাউন হ'ব সম্পূৰ্ণ স্পষ্ট ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। লগতে কৈছে ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে ইতিমধ্যে বৃহৎ সিদ্ধান্ত হাতত লৈছে। বিগত কেইটামান দিন ধৰি ইতিমধ্যে কৰোনাত আক্ৰান্ত লোকৰ সংখ্যাই পাইছে বৃহৎ ইতিমধ্যে বৃদ্ধি পাইছে গুৱাহাটী ৰাজ্যত প্ৰান্তটো, যেতিয়া ইতিমধ্যে সেয়েহে নতুন এছঅপি প্ৰকাশ কৰিবলৈ লৈছে ৰাজ্য চৰকাৰে। বৃহস্পতিবাৰে এই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে আজি শুকুৰবাৰে এছঅপি পাব, কিন্তু অৱশেষত কি কি আছে এই এছঅপিখন আজি মুকলি হোৱা এছঅপিখন আজি শুকুৰবাৰে মিলিত হৈছিল বৈঠকত। আৰু এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে যে এইবাৰ বিহু আপুনি পাতিব নোৱাৰিব। এটা ব্ৰেক ব্ৰেকিং নিউজ এই মুহূৰ্তত এটা সকলোতকৈ ডাঙৰ খবৰ, কিয়নো অসমীয়াৰ যি বিহু উৎসৱ ইতিমধ্যে বিহু পাতিব নোৱাৰিব, এটা বৃহৎ কৈছে। লগতে ঘৰত আপুনি কৰিব লাগিব যি কৰে বিহু, আৰু তাৰপিছতে কৈছে যে কিন্তু বজাৰত কৰিব যাতে সাৱধান, আৰু এতিয়াৰ পৰা বজাৰ খুলিব অলপ সময়, কিন্তু তাৰপিছতে সম্পূৰ্ণ বন্ধ কৰি দিব বজাৰ, দোকান যি বজাৰ আছে সেই বজাৰসমূহ, কিয়নো এটা বৃহৎ ঘোষণা কৰিছে। আৰু লগতে কিছু নীতি নিয়মৰ মাজেৰে বজাৰ এতিয়া কৰিব পাৰিব, বজাৰলৈ যাব পাৰিব। তাৰপিছতে কৈছে সকলো শ্ৰেণীৰ ৰাইজৰ অসুবিধা নোহোৱাকৈ নতুন এছঅপি ওলাব, কিন্তু এটা কথা স্পষ্ট যে অসমত লকডাউন কি পৰ্যায়ত হ'ব সেই কথাও জনাইছে। আৰু বৰ্তমানে এই অসমত লকডাউন এতিয়াও ঘোষণা কৰা হোৱা নাই, কিন্তু 2 এদিনত যি পৰিস্থিতি হ'ব এই পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অসমত লকডাউন ঘোষণা কৰিব, এটা বৃহৎ খবৰ। আৰু অসমত লকডাউন যদি হয় 14 দিনৰ পৰা 21 দিনৰ ভিতৰত হ'ব লকডাউন। আজি সন্ধিয়াৰ পাছলৈ আন এটাই ভয়াৱহ খবৰ, কিয়নো অসমৰ প্ৰভাৱশালী মন্ত্ৰী পীয়ূষ হাজৰিকাৰ এই মুহূৰ্তত কৰোনাত আক্ৰান্ত হৈছে, আৰু বৰ্তমান মন্ত্ৰীগৰাকীৰ স্বাস্থ্য অৱস্থা ইতিমধ্যে সংকট। লগতে কৈছে যে অৱশেষত এটা ভয়ানক খবৰ আহি পৰিছে, কিয়নো কৰোনাত আক্ৰান্ত হ'ল অসমৰ প্ৰভাৱশালী মন্ত্ৰী পীয়ূষ হাজৰিকা। এই কথা মন্ত্ৰীগৰাকীয়ে টুইটাৰযোগে নিজে জনাইছে, আৰু লগতে মন্ত্ৰীগৰাকীয়ে জনোৱা মতে তেওঁ দেহত ধৰা পৰিছে সামান্য লক্ষণ, কিন্তু বৰ্তমান হোম আইচলেশ্যনত আছে মন্ত্ৰীগৰাকী। ৰাজ্যৰ জলসম্পদ মন্ত্ৰী পীয়ূষ হাজৰিকাই বৰ্তমান তেওঁৰ স্পৰ্শলৈ অহা সকলোকে কোভিড পৰীক্ষা কৰিবলৈ আহ্বান জনাইছে, আৰু লগতে সকলো কোভিড বিধি মানিবলৈ কৈছে। আৰু ইফালে অসমত এই পৰ্যন্ত মুঠ 9 গৰাকী লোকৰ দেহত ধৰা পৰিছে কৰোনাৰ ভাইৰাছৰ অৱস্থিতি, যি অমিক্ৰণ আছে অমিক্ৰণৰ অৱস্থিতি 9জনলৈ বৃদ্ধি, আৰু বাকীটো ইতিহাসত বৃদ্ধি পাইছে কৰোনাৰ ভাইৰাছৰ অৱস্থিতি। তাৰপিছতে পীয়ূষ হাজৰিকাৰ বৰ্তমান ইতিমধ্যে স্বাস্থ্য অৱস্থাৰ সবিশেষ আহি পৰা নাই, কিন্তু অলপ সময় পিছতে পীয়ূষ হাজৰিকাৰ জি এম চিত ভৰ্তি হয়নে কি হয় সম্পূৰ্ণ তথ্য আহি পৰিব।
আজি সন্ধিয়াৰ পাছতো আন এটাই খবৰ, কিয়নো এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ ভয়ানক বিগ ব্ৰেকিং নিউজ মুকলি হৈ আহিছে। হঠাৎ মুখ্যমন্ত্ৰী এখন সভা কৰি আছিল, কিন্তু হঠাৎ চুৰিৰে মঞ্চত উঠিল এজন আক্ৰমণকাৰী যুৱক। তাৰপিছতে হাঁহে সভাত আছিল, ষ্টেজৰ ওপৰত অৰ্থাৎ মঞ্চত বহি আছিল ভাষণ দি। কিন্তু সেই সময়তে আক্ৰমণত আৰু এটা ঘটনাই সমগ্ৰ দেশ জোকাৰি গৈছে, যি ঘটনাই ইতিমধ্যে প্ৰাক্তন মুখ্যমন্ত্ৰী সভাত চুৰি লৈ মঞ্চত উঠিল যুৱক, আৰু ইতিমধ্যে সভাত কিয়নো মঞ্চ চুৰি লৈ উঠি গ'ল এজন যুৱক, আৰু ইতিমধ্যে প্ৰাক্তন মুখ্যমন্ত্ৰী হৰিশ ৰাৱতত চলি আছিল এখন ডাঙৰ সভা, আৰু মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে প্ৰাক্তন মুখ্যমন্ত্ৰী আছিল সেই সভাত। কিয়নো মুখ্যমন্ত্ৰী প্ৰাক্তনৰ মাজতে চুৰি লৈ মঞ্চত আক্ৰমণ, আৰু তাৰ পাছত হাহাকাৰ লাগিল সভাথলী, আৰু ইতিমধ্যে যুৱকজনক গ্ৰেপ্তাৰ কৰিছে প্ৰশাসনক। আজি সন্ধিয়াৰ পৰা যে মোদী চৰকাৰে কৰ্মচাৰীসকলৰ মূল দৰমহা বৃদ্ধি কৰিব পাৰে, আৰু যদি ইতিমধ্যে সংবাদ মাধ্যমৰ প্ৰতিবেদন বিশ্বাস কৰা হয় তেন্তে মোদী চৰকাৰ ফিটমেন ফেক কাৰক বৃদ্ধি কৰাৰ সিদ্ধান্তও এই মুহূৰ্তত বিবেচনা কৰা হৈছে। কিন্তু ফিটমেনৰ কাৰকে কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীসকলৰ মৌলিক দৰমহা নিৰ্ধাৰণ কৰে, আৰু যদি মোদী চৰকাৰে ইতিমধ্যে ফিটমেন কাৰক বৃদ্ধি কৰে, কৰ্মচাৰীসকলৰ নিম্নতম মৌলিক দৰমহা 26,000 টকা পৰ্যন্ত বৃদ্ধি হ'ব। এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত কৰ্মচাৰীসকলৰ বাবে, কিয়নো ইয়াত ভালকৈ আপোনালোকে মন কৰিব। ইয়াত স্পষ্টভাৱে কৈছে যে কৰ্মচাৰীসকলৰ এই মুহূৰ্তত ভাল খবৰ আহিছে, কিয়নো মোদী চৰকাৰ লগতে ৰাজ্য চৰকাৰসমূহে দৰমহা ইমানেই বৃদ্ধি কৰিব যে, আৰু এটা সংবাদ মাধ্যমত এই প্ৰতিবেদন বিশ্বাস কৰাৰ অনুসৰি তেন্তে ফিটমেন ফেক্টৰ বৃদ্ধি কৰাৰ সিদ্ধান্ত, আৰু কৰ্মচাৰীসকলৰ দৰমহা 26,000 টকা পৰ্যন্ত বাঢ়ি যাব এই দৰমহা বৃদ্ধি হ'লে। সংবাদ মাধ্যমৰ প্ৰতিবেদন অনুসৰি কৰ্মচাৰী সংগঠনসমূহে 2022 চনৰ 26 জানুৱাৰীৰ পূৰ্বে বিষয়াটো ইতিমধ্যে চৰকাৰী প্ৰতিনিধিসকলৰ সৈতে এখন বৈঠক অনুষ্ঠিত কৰিব, যাৰ পিছত নিম্নতম দৰমহা যথেষ্ট পৰিমাণে বৃদ্ধি হোৱাৰ সম্ভাৱনাও আছে। আৰু ইমানেই নহয়, 26,000 টকা মৌলিক দৰমহা পৰ্যন্ত বৃদ্ধি হ'ব। লগতে কৈছে যদি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ফিটনেন ফেক্টৰ কাৰক বৃদ্ধি কৰে তেন্তে কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীসকলৰ দৰমহা স্বয়ংভাৱে বৃদ্ধি হ'ব। ফিটনেন ফেক্টৰ কাৰকে কেন্দ্ৰীয় চৰকাৰ কৰ্মচাৰীসকলো আৰু লগতে ৰাজ্য চৰকাৰ কৰ্মচাৰীসকলৰ মৌলিক নিৰ্ধাৰণ কৰিব। ফিটনেন ফেক্টৰ কাৰক শেষবাৰৰ বাবে 2016 চনত বৃদ্ধি কৰিছিল, কিন্তু কৰ্মচাৰীসকলৰ নিম্নতম মৌলিক দৰমহা তেতিয়া 6,000 টকাৰ পৰা 18,000 হৈছিল, আৰু এতিয়া 26,000 টকালৈ বৃদ্ধি পাব।